হয় কেন্দ্ৰীয় চৰকাৰৰ এক অভিলাষী আঁচনি হল জল জীৱন মিছন হৰ ঘৰ নলচে জল এই শ্লোগান লৈ কেন্দ্ৰীয় চৰকাৰে ভাৰতবৰ্ষৰ প্ৰতিটো গ্ৰাম্য অঞ্চলত যাতে পানীৰ অভাৱ অনুভৱ নহয় বিচিদ্ৰ পানী পাব পাৰে তাৰ কাৰণে কিন্তু এই আঁচনিখন জল জীৱন আঁচনিখন গ্ৰহণ কৰিছিলে উপস্থিত আছো গোচাই গাঁৱৰ চিঙিমাৰীত আৰু শিঙিমাৰীত এখন জল জীৱন মিছন আঁচনিত আমি উপস্থিত আছো এই আঁচনিখন এই অঞ্চলৰ যিহেতু একেবাৰে ভিতৰুখনৰ ৰাইজৰ সুবিধাৰ্থে ইয়াতে এই আঁচনিখন স্থাপন কৰা হৈছিলে যাতে এই অঞ্চলৰ ৰাইজে দুখীয়া ৰাইজে বিশুদ্ধ খোৱা পানী পাব পাৰে কিন্তু আমি কব লাগিব এই আঁচনিখন যেতিয়া সম্পূৰ্ণ হল সম্পূৰ্ণ হোৱাৰ পিছত

কমিটিৰ প্ৰেচিডেণ্ট হয় গতিকে মই ভাবিছিলো যিখন গাওঁ বনাইছে বহুত সুন্দৰকৈ বনাইছে আমি বহুত ভাল লাগিছিলো ৱেলকাম কৰিলো গতিকে ৱেলকাম কৰাৰ পিছতো যিটো পানী পাব লাগিছিলে সেইটো এতিয়ালৈকে আগত পাই আছিলে কিমান দিন পাইছিল পানী কবলৈ গলে মোটামুটি তিন মাহ আঢ়াই মাহ হৈছিলে তাৰ পিছত পানী যোগানটো বন্ধ হৈছিল আমিও যিটো ইঞ্জিনিয়াৰ আৰু যিটো কণ্ট্ৰেক্টাৰ আমি তাৰ লগতে অৱগত কৰিছিলো সি কৈছে মানে বনাই দিম বুলি কৈছিলে কেনেকুৱা ধৰণৰ পানী সেৱন কৰিছে এতিয়া আমালোকে যিটো পানী খাই আছে আপোনালোকে যদি হয়তো বিভাগীয় কৰ্তৃপক্ষে যদি আহিলে ইয়াৰে স্থানীয় গাঁৱৰ হয়তো মাটি যিটো মাটি খান্দি যিটো পানী খাই আছো আপোনাক যিটো কব আৰু বেংক একেলগে আমি সেইটোৱেই আহ্বান কৰিব বিচাৰি যিটো এই জল জীৱন মিছন যিটো কৰ্তৃপক্ষ এইটো বিভাগীয় কৰ্তৃপক্ষলৈ আমি সেইটো আহ্বান কৰিব বিচাৰো যদি এইখন যিটো বস্তু আমাৰ লগত যিটো বনাইছে এ এক কোটি তিনি লাখ কিমান অলপ বেছি এইটো ইমান টকাৰ যিটো চৰকাৰে টকাৰ খৰচা কৰাৰ পিছতে যদি আমাৰ স্থানীয় গাঁৱৰ হয়তো পাব্লিক যদি আমালোকে সেই ভাল পানী যদি আমি খাব নোৱাৰো তেনেহ'লে এইটোৱে যিটো জল জীৱন মিছন বনাতকৈ নহয় বনাই ভাল নতকেল হয় এই আসলে জলজীবন মিশন আসনি সিবিমারি যেখন আসনি রূপায়ন করাইছে এই আসনির এগরা এই আসনির থেকেতে ইউজার কমিটিৰ সভাপতিৰ তেকেতে দুখ প্ৰকাশ কৰিছে আসলেতে এই গাওখানল বিত্ৰ অঞ্চল दुर्गম অঞ্চল আদিবাসী প্ৰধান অঞ্চল বুলি আমি কব গৈছো এই অঞ্চলৰ ৰাইজে বিশুদ্ধ খোৱা পানী পোৱাৰ কাৰণে যখন ভাৰত চৰকাৰে ৰাজ্য চৰকাৰৰ লগত লগ লাগি ইয়াতে যে বিশুদ্ধ খোৱা পানী আসনিখন জলজীবন মিশন আসনি রূপায়ন কৰিছেলে কিন্তু কিছুদিন পানী

পানী কষ্টৰ কাৰণে মইতো চৰকাৰে কিহৰ কাৰণে মানে এতিয়া বিলাক এই মেচিন চলাই চলা মানুহবিলাক কৈ আছে যে ইয়াত ভল্টেজ নাই তাৰ কাৰণে পানী না উঠে সেই বন্ধ হৈ আছে এতিয়াতো এক মান একমাহ মান হল আৰু এতিয়া মাটিৰ খুন্দি আছে চগাৰ এনেকুৱা আৰু ইয়াৰ ৰিং ৱেল দুটা তিনটা মান আছে আৰু ইমান ডাঙৰ গাওঁ পানীবোৰ বিচিদ্ধ পানী হয় ন এতিয়াতো পানী খুন্দিলেতো পাই কিন্তু এই ফাগুন ফাগুন মাছে চত্ৰ মাহেটো না হয় না

আঁচনিখন বন্ধই আছে পানী যোগান বন্ধ হৈ আছে যাৰ কাৰণে কিন্তু আঁচনিৰ পৰা পানী পাব পৰা নাই বিশুদ্ধ পানী পাব পৰা নাই স্থানীয় গাওঁবাসীয়ে তাৰ তাৰ কাৰণে কিন্তু মাটিৰ কুঁৱা বা আন উৎসৰ পৰা দূষিত পানী সেৱন কৰিব লগা হৈছে গাঁওবাসীয়ে যাৰ কাৰণে অনুৰোধ জনাইছে অতি সোনকালে এই আঁচনিখন আকৌ আহ ৰাইজৰ কাৰণে মুকলি কৰিব লাগে বা ৰাইজে যাতে বিশুদ্ধ খোৱা পানী পায় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে